দিনৰ ভাতৰ কাঁহীখন ৰেডি হৈ গ'ল। নমস্কাৰ। কালি মই ৰৌ মাছ অলপ বজাৰৰ পৰা লৈ আহিছিলোঁ, তাকে মাছৰ জোল বনাই লৈছোঁ জলফাই টেঙা দি। আপোনালোকে লগত চাই থাকচোন মইনো কেনেকৈ বনাওঁ। খানি ন মাছৰ জলফাই জোল বনাবৰ কাৰণে তাৰ কাৰণে লৈছোঁ মই পিঁয়াজ এটা লৈছোঁ, ডাঙৰ পিঁয়াজ এটা কাটি লৈছোঁ আৰু নহৰু লৈছোঁ, তাৰপিছত আদা লৈছোঁ এটুকুৰা আৰু জলকীয়া কেঁচা জলকীয়া কেইটামান লৈছোঁ আৰু আলু এটা দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু বিলাহী এটা লৈ লৈছোঁ আৰু জলফাই 3টা লৈ লৈছোঁ। মেইনটো এই জলফাই টেঙা জোলেই হ'ব। ইয়াতে কেৰাহীখন পাতিছোঁ, কেৰাহীখন গৰম হ'ল। ইয়াত মই তেল অলপ দিলোঁ, মাছকেইডোখৰ ভাজি লওঁ। গৰম হৈ গ'ল, এনে মাছকেইটা দিওঁ। বিলাহীটো মই পেষ্ট বনাই লওঁ আৰু পিঁয়াজ, আদা, নহৰু, এই জলকীয়া, এইকেইটা ধুনীয়াকৈ মই পেষ্ট বনাই লওঁ। পিঁয়াজ দি দিওঁ। এতিয়া পেষ্টখিনি দি দিওঁ ইয়াত। মছলাখিনি এতিয়া ভালকৈ সিজি গ'ল। ইয়াত এতিয়া আলু এড কৰি দিছোঁ।
আলুখিনি ভালকৈ অলপ লৰাব লাগিব 2-3 মিনিটমান ভালকৈ, তেনেকৈ মছলাখিনি তাত গাত লাগি যায় আলুখিনি। এতিয়া সোৱাদ অনুসাৰে নিমখ দি দিলোঁ। হালধি দিলোঁ এতিয়া এচামুচ। ৰেড চিলি পাউডাৰ এচামুচ দি দিছোঁ কালাৰৰ কাৰণে। আৰু জিৰা পাউডাৰ অলপ দি দিছোঁ এচামুচ। এতিয়া ইয়াত গৰম পানী দি দিওঁ মই। মই পানী দিলোঁ গৰম পানী, এতিয়া ঢাকনখন লগাই দিওঁ 10 মিনিটমানৰ কাৰণে। পালেঙৰ চাটনি অলপ বনাম বুলি আহিছোঁ, তাৰ কাৰণে লৈছোঁ মই পালেং অলপ লৈ লৈছোঁ আৰু লগত ধনিয়া লৈ লৈছোঁ অলপ, তাৰপিছত জলফাই টেঙা এটাত লৈ লৈছোঁ, আদা এটুকুৰা লৈছোঁ আৰু নহৰু কেইটুকুৰমান লৈছোঁ আৰু কেঁচা জলকীয়া লৈছোঁ। আলু 80% সিজি গ'ল, এতিয়া মাছ দি দিম ইয়াত। ভজা মাছখিনি দি দিছোঁ। এতিয়া লগতে জলফাই দি দিওঁ। এতিয়া 10 মিনিটমান ঢাকি দিওঁ। 10 মিনিট পাছত এই ঢাকনখন খুলি চালোঁ, চাওকচোন কালাৰটো কিমান ধুনীয়া আহিছে আৰু খাবৰ কাৰণেও ভালেই হ'ব। এতিয়া লাষ্টত ধনিয়া দি দিলোঁ মই। দিনৰ ভাতৰ কাঁহীখন ৰেডি হৈ গ'ল।
আপোনালোকেও এনেকৈ জলফাই টেঙা মাছৰ জোল বনাই খাবচোন যিসকল নাজানো তেনে উজু সাধাৰণ হিচাপে বনাইছোঁ মই কিন্তু সৰফালে জানেই চাগৈ আৰু কিন্তু যিসকল নাজানো তেওঁলোকৰ কাৰণে কৈছোঁ মই মোৰ ভিডিঅ'টো যদি অকণমানো ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ